আমি এয়া সোমাইছো পতঞ্জলি যোগপীঠ মির্জা উত্তৰ পূৰ্বাঞ্চলৰ। এয়া এইটো গেট আৰু ইমান সুন্দৰ ধৰণৰ এইটো গেট আৰু আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। ভিতৰত যোগ আয়ুৰ্বেদিক প্ৰাকৃতিক চিকিৎসাৰ মেডিকেল হ'বলৈ গৈ আছে, সকলো ধৰণৰ ফিজিঅ'থেৰাপি হ'ব ইয়াতে। আৰু ৰামনৱমীৰ কাৰণে ইয়াতে অকণমান সময় কেইদিনমান পিছুৱাই দিয়া হৈছে, নহ'লে ইতিমধ্যে এইটো চেণ্টাৰ উদ্বোধন হ'লহেঁতেন। গতিকে আমি আগন্তুক দিনত এইটোৰ পৰা বিভিন্ন ধৰণৰ চিকিৎসা পাম বুলি আশা ৰাখিছোঁ। বিশেষ কাৰণত বৈঠক এখন হোৱাৰ কাৰণে আহিছিলোঁ। এইটো গেটেৰে আমাৰ সোমাব লাগে এনেকৈ, আৰু ইয়াতে ছিকিউৰিটি থাকে, ছিকিউৰিটি ইয়াতে এণ্ট্ৰি কৰি সোমাব লাগে। আৰু এইখিনি ক'লোঁ, আৰু শেষত ভিডিঅ'টো ভাল পালে আপোনালোকে লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব আৰু শ্বেয়াৰ কৰিব। ধন্যবাদ। হয়, যজ্ঞ কৰিলে কি কি বেনিফিট পোৱা যায় আপোনালোকক ক'ব অকণমান বিচাৰিছোঁ। হয়, ক'ব আমাৰ প্ৰাক্তন ৰাজ্যিক প্ৰভাৰী আমাৰ বাইদেউ জোনাকী বাইদেউ উপস্থিত আছে, তেখেতে আপোনালোকক অকণমান ক'ব যজ্ঞৰ পৰা কি কি প্ৰদূষণমুক্ত হয়। আজি আমি নৱৰাত্ৰিৰ শেষৰ ফালে অহা ইয়া কৰি পেলাই আমি যজ্ঞ কৰিলোঁ। যজ্ঞৰ দ্বাৰা আমাৰ মন চিত্ত শুদ্ধ হয়, আত্মশোধন হয়, শৰীৰ শুদ্ধ হয়। সকলোৱে যজ্ঞ কৰিব লাগে। যজ্ঞ মন্ত্ৰ বেদশাস্ত্ৰৰ মন্ত্ৰ ক'লেহে যে যজ্ঞ হয় এইটো নহয়। আপুনি গায়ত্ৰী মন্ত্ৰ, মহামৃত্যুঞ্জয় মন্ত্ৰ কথা কৈ আমাৰ এয়া শান্তি পাঠ কৰি যজ্ঞ কৰিব লাগে। আৰু যজ্ঞত যিখিনি আমাৰ সামগ্ৰী দিব লাগে, ঘিৰ লগতে আৰু আমাৰ হৱন সামগ্ৰী দি পেলাই যজ্ঞ কৰিলে আমাৰ সেইটোৱে যথেষ্ট। আমি সকলোৱে অলপ মনত সংকোচ কৰোঁ যে আমি মন্ত্ৰ নাজানো, এইকাৰণে যজ্ঞ নকৰোঁ। কিন্তু যজ্ঞ কৰিবৰ কাৰণে আত্ম মনোবল লাগে। যজ্ঞ এনেই শুদ্ধ হ'ব, মন দিলেই শুদ্ধ হৈ যাব। যজ্ঞৰ দ্বাৰা আমাৰ শৰীৰ মন সুস্থ থাকে। হয়, আমি ৰাজ্যিক প্ৰভাৰী জোনাকী বাইদেউক শতকোটি প্ৰণাম জনাইছোঁ আৰু ধন্যবাদ জনাইছোঁ। এইখন মেডিকেল হ'বলৈ গৈ আছে, এইখন আয়ুৰ্বেদিক মেডিকেল হ'ব। আমাৰ বৰ্তমানৰ ৰাজ্যিক প্ৰভাৰী বাইদেউৰ লগৰ পৰা আমি অকণমান জানিম। হয় বাইদেউ, আপুনি যে ইমান সময় অতি ইমান সুন্দৰতাৰে যজ্ঞ কৰিলে, তো যজ্ঞৰ বিষয়ে অকণমান কৈ দিব নেকি? মানে যজ্ঞ কৰিলে আমাৰ কি এনেকুৱা লাভান্বিত হয়? আমি এনেই ঘৰতো যজ্ঞটো কৰিছিলোঁ। যজ্ঞ কৰিলে আমাৰ বহুতখিনি লাভ হয় বুলি আমি সৰুৰ পৰাই জানো বা কৰিছিলোঁ। কিন্তু আমি অকলে এনেকুৱা কৰা নাছিলোঁ। যেতিয়া পৰমপুত্ৰ স্বামীজী মহাৰাষ্ট্ৰৰ সান্নিধ্যত আহিলোঁ, 2009ৰ পৰা মই যেতিয়া পতঞ্জলি সোমালোঁ, তেতিয়াৰ পৰাই স্বামীজীয়ে আমাক যজ্ঞটো শিকাইছিলে। যে যজ্ঞ তথাপি আমি কৰা নাছিলোঁ। কিন্তু 2000 যেতিয়া কৰোণা হৈ গ'ল, কৰোণাৰ সময়ত চবেই মানে এটা ভয় হৈ গ'ল যে আমি খালি এনেই থাকিলে নহ'ব, আমাৰ প্ৰাকৃতিকটো অলপ বিকাশ কৰিব লাগিব। যিটো মানে এটা ভাইৰাছৰ নিচিনা হৈছে, সেই ভাইৰাছৰ পৰা আমি কেনেকৈ হাত সাৰিব পাৰিম বা কেনেকৈ নিৰোগী হৈ থাকিব পাৰিম,
এটো হৰমত এটা আমি মন্দি ফলা এটো যজ্ঞটো কৰি আছো যে যজ্ঞ করিলে আমাৰ যে ইমানখিনি উপকার হয় তো আমি গুরুতেই পাইছো বুঝিছিল কিন্তু এটা নিজে কৰি ফলা নিজে বহুত এনেকা এটা নিজৰ এটা এনার্জি নিজৰ এটা সাহস আৰু আমাৰ প্ৰাকৃতিক যিটো আছে মানে প্ৰাকৃতিক যিটো পৰিৱেশ সেইটো শুদ্ধ কৰা হয় তো তেনেকুৱা বহুত আমি মানে বেমাৰৰ পৰা নিৰোগ হ'ব পাৰোঁ এতিয়া যজ্ঞ চিকিৎসাও কৰি আছে স্বামীজী হতে তাত আমি যেনেকৈ কেঞ্চাৰৰ পৰা হওক ডায়েবেটিছৰ হওক যেনেকৈ আমাৰ স্কিনৰ কিবা হওক সেইটো গোটেই বহুত বস্তু আছে যেনেকৈ অগ্নি চিকিৎসা কৰা হয় তো যজ্ঞত বহুত লাভ আছে আমাৰ প্ৰাকৃতিক যেতিয়া শুদ্ধ থাকিব আমি চবেই শুদ্ধ হৈ থাকিব পাৰিম তেনেকুৱা বহুত ধৰণৰ আছে হয় আচ্ছা যজ্ঞৰ পৰা যে আপোনাৰ কেঞ্চাৰ মানে আৰু ধৰক স্কিনৰ প্ৰব্লেম চুগাৰ এনেকুৱা কণ্ট্ৰল হয় বুলি ক'লে আপুনি এইটো ৰিয়েলি নিশ্চয় জানো এইটো পৰম্পৰাগত হেৰি হয় তেনেকৈ আমি এতিয়া কৰি আছিলোঁ আমি এতিয়া চৰ্দি কাহ হৈ আছিলে চৰ্দি কাহৰ আমাৰ কপিষ্টি এনেকৈ ফাৰ্নিষ্টি বহুত ধৰণৰ আছে যিটো বাস্তুদোষৰ কাৰণে আমাৰ তাত বহুতখিনি আছে এইবিলাক মেডিচিনটো ওলাই আছে যেনে আমি যদি ডেইলি যদি যিবিলাকৰ নিৰোগী বেমাৰী হৈ আছে বেমাৰী ভুগি আছে ধৰক ডায়েবেটিছেই হওক বা কেঞ্চাৰেই হওক বা এছমাৰেই হওক তো সেইবিলাক যদি আমি যেতিয়া প্ৰাণায়াম কৰোঁ বা ৰাতিপুৱা সময়ত আমি যদি অলপ হৈ এইটো অক্সিজেনটো লৈ থাকোঁ যিটো ধোঁৱা যিটো মেডিচিনৰ সেই বস্তুটো ল'লে আমি নিৰোগী হ'ব পাৰিম আৰু হৈও আছে সেইটোতে হৰিদ্বাৰত সেইটো চিকিৎসা হৈ আছে ৱেলনেছৰ তো মই নিজেও যেনেকৈ অলপ ঠাণ্ডা পানী সদায় গা ধোৱা হয় ৰাতিপুৱা তিনিটা চাৰিটাতে আমি উঠোঁ বা চাৰে চাৰিটাত উঠোঁ তেতিয়া আমি গা ধোওঁ গা ধুই থাকোঁতে আমাৰতো ঠাণ্ডা লাগিছিলে কিন্তু এতিয়া যদি আমি যজ্ঞ কৰি কৰি যিটো মোৰ নিজৰে যিটো কফ মানে একেবাৰে ৰাতিপুৱালৈ কফ ওলাইছিল সেইখিনিতো আমি আঁতৰি গৈছে তো বহুত বস্তু তেনেকৈ চাফৰ যিটো প্ৰব্লেম হয় তো সেইখিনি বস্তু ভাল হৈ আছে আৰু হ'ব হয় আপোনালোকক ক'বলৈ প্ৰয়াস কৰিছোঁ আমাৰ ৰাজ্যিক প্ৰভাৰী বৰ্তমানৰ ৰাজ্যিক প্ৰভাৰী ললিতা ব্ৰহ্মা বাইদেউ বহু বছৰৰ পৰা যোগ কৰা আমি দেখিছোঁ বা ফেচবুক লাইভত পাইছোঁ বা বিভিন্ন ধৰণৰ তেখেতে মানে ঘৰত সপ্তাহত মই চাৰি পাঁচদিন তেখেতে যজ্ঞ কৰে আৰু সঁচাকৈ আমি কণ্টিনিউ কৰে হয় হয় এতিয়া তেখেতৰ সঁচাকৈ স্কিন আগত মই যেতিয়া আজি আঠ বছৰ আগত বা সাত বছৰ আগত লগ পাইছিলোঁ তে ললিতা বাইদেউক মই এনেকুৱা ৰূপত দেখা নাছিলোঁ তো সঁচাই ললিতা বাইদেউক বহুত বহুত ধন্যবাদ আৰু সুন্দৰতাৰে তেখেতে যজ্ঞ কৰিলে কি লাভান্বিত হয় আপোনালোকে পাইছে আৰু আপোনালোকে সঁচাকৈ ঘৰত কৰাৰ চেষ্টা কৰিব প্ৰয়াস কৰিব মন শুদ্ধ থাকিলে যজ্ঞ সকলোৱে কৰিব পাৰে তো আমাৰ আৰু এজন আমাৰ ৰাজ্যিক প্ৰভাৰী আগৰ জোনাকী বাইদেউ কৈছে তো আপোনালোকে যজ্ঞ কৰক আৰু বিভিন্ন ধৰণৰ বেমাৰৰ পৰা মুক্তি লাভ কৰক আৰু সঁচাকৈ পৃথিৱীখনৰ দৰে ধুনীয়া হৈ থাকক হাঁহি উৎফুল্লিত মনেৰে সকলোকে ধন্যবাদ আৰু ভিডিঅ'টো ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব ধন্যবাদ